তো হে গাইজ ওয়েলকাম টু মাই ইউটিউব চেনেল NTCS জব আসাম। তো গাইজ আসাম পলিটেকনিকত যিসকলে অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিছে ভেৰিফিকেশ্যন অলৰেডি হৈ গৈছে, তো গতিকে বহুতে ৱেইট কৰি আছে যে আসাম পলিটেকনিকৰ ৰিজাল্টটো কেতিয়ালৈকে দিব, আমাৰ ফাৰ্ষ্ট মেৰিট লিষ্টখন কেতিয়ালৈকে ওলোৱা চান্স আছে। তো গতিকে বহুতে সুধি আছে, বহুতে মানে কি মোক কমেণ্টতো সুধি আছে আৰু হোৱাটছআপতো সুধি আছে যে এখন মানে কি যিহেতু ভাইৰেল হৈছে, এখন নটিচ এখন ভাইৰেল হৈছে, তো সেই নটিচখন ৰিয়েল নে ফেক মানে বহুতে সুধিছে। গতিকে যিখন নটিচ আছে সেই নটিচখনত মানে কি এটা ডেট মেনশ্যন কৰা আছে, গতিকে সেই ডেটৰ মতে মানে কি চলিব নে নচলে, তো এইটো যে জনাই আছোঁ ভিডিঅ'টো শেষলৈকে চাব, সেইখন ৰিয়েল নে ফেক গোটেইখিনি জনাই আছোঁ আৰু কেতিয়ালৈকে মানে ৰিজাল্টটো দিব এইটো যে জনাই আছোঁ। ভিডিঅ'টো শেষলৈকে চাব, আপোনালোকে এইটো ভিডিঅ'টো যিমানখিনি পাৰে সিমানখিনি শ্বেয়াৰ কৰিব আৰু হোৱাটছআপ গ্ৰুপত যদি জইন হোৱা নাই আপোনালোকে জইন হৈ ল'ব, ডিছক্ৰিপশ্যনত লিংক দিয়া আছে। আৰু ইনষ্টাগ্ৰামত যদি ফ'ল' কৰা নাই আপোনালোকে ইনষ্টাগ্ৰামত ফ'ল' কৰিব, আপোনালোকে ইয়াতো আছে, ডিছক্ৰিপশ্যনত লিংক দিয়া আছে। আৰু চেনেলটো যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ঘণ্টা বটনটো অল প্ৰেছ কৰিব। তো গতিকে আপোনালোকক মই জনাই আছোঁ যে আপোনালোকৰ মানে কি ফাৰ্ষ্ট মেৰিট লিষ্টৰ মানে ৰিজাল্টটো কেতিয়ালৈকে দিব আসাম পলিটেকনিকত। তো যিসকলে পলিটেকনিক কৰিম বুলি ভাবি আছে ভিডিঅ'টো একদম শেষলৈকে চাই থাকক। তো গাইজ এই নটিচখনত ইয়াত গোটেইখিনি দিয়া আছে, কাৰণ এই নটিচখন এডিট কৰি পিনে মানে যিটো অফিচিয়েল ৱেবছাইট আছে তো তাত আপলোড কৰিছে। তো গতিকে এইখন হ'ল ফেক নহয়, এইখন ৰিয়েল হয়, কাৰণ মই চাইছোঁ, চোৱাৰ পিছত গোটেইখিনি মানে সকলোবোৰ ঠিক আছে। তো গতিকে ইয়াত চাওক, ইয়াত মানে কি 1 নম্বৰত দিছে যে অনলাইন ৰেজিষ্ট্ৰেশ্যন। তো এই অনলাইন ৰেজিষ্ট্ৰেশ্যনৰ মানে কি যিটো ডেট আছে, অনলাইন ৰেজিষ্ট্ৰেশ্যনৰ ডেটটোতো ঠিকেই আছে যে 24 এপ্ৰিলৰ পৰা 10 মেলৈকে চলিছে। তাৰপিছত আপোনালোকৰ মানে কাৰেকশ্যন মডিফিকেশ্যন ডেটটো মানে কি যিহেতু দি দিছে, এই দুইটা মানে এইটো 12 তাৰিখৰ পৰা 13 তাৰিখ, মানে 12 তাৰিখ আৰু 13 তাৰিখে মানে এইটো হ'ল কাৰেকশ্যন ডেটটো। তাৰপিছত অনলাইন ভেৰিফিকেশ্যন অফ এপ্লিকেশ্যন বাই ভেৰিফিকেশ্যন অফিচাৰ্ছ ফ্ৰম পলিটেকনিক। তো 15 মে'ৰ পৰা 2 জুনলৈ, মানে প্ৰথমতে আছিল 15 মে'ৰ পৰা 27 মে'লৈকে আছিল, তাৰপিছত এইটো মানে এক্সটেণ্ড কৰি পিনে 2 জুনলৈকে দি দিছে। তো 2 জুনলৈকে দি দিয়াৰ পিছত মানে এইটো ডেটটো বাঢ়ি গ'ল। তো গতিকে এইখিনি 2 জুনলৈকে আপোনালোকৰ মানে ভেৰিফিকেশ্যনটো চলিছে। তাৰপিছত আহিছে যে ইয়াত চাওক, টেণ্টেটিভ ডেট ফৰ এলটমেণ্ট অফ ছিটছ অফ ফাৰ্ষ্ট অনলাইন কাউন্সেলিং ফৰ দ্য ছাকচেছফুলি ভেৰিফাইড কেণ্ডিডেট। তো ফাৰ্ষ্ট কাউন্সেলিংটো কৰিব পাৰিব, মানে কি সেইটো হ'ল ৰিজাল্টটো ওলাব, তো টেণ্টেটিভ ডেট দিয়া আছে। তো ফাৰ্ষ্ট কাউন্সেলিঙৰ যিটো মানে ৰিজাল্ট ওলাব, সেই ৰিজাল্টটো হ'ল 11 জুন তাৰিখে মানে ওলাব। তো গতিকে টেণ্টেটিভ ডেট বুলি আছে, তো গতিকে 11 জুন তাৰিখে ওলোৱা চান্সটো 99% চান্স আছে। তো গতিকে 99% চান্স আছে, গতিকে কোনো মানে কি এইটো ফেক বুলি নাভাবিব, এইটো হ'ল ৰিয়েল হয়। তো গতিকে 11 জুন তাৰিখে আপোনালোকৰ মানে ৰিজাল্টটো ওলাব। গতিকে কেতিয়া ওলাই সেইটো বাৰু পিছত জনাম, আৰু কেনেকৈ চেক কৰে সেইটো বাৰু মই পিছত জনাম, যেতিয়া মানে কি 11 তাৰিখে ওলাব। তো গতিকে সেইখিনি মানে পলিটেকনিকৰ এইটো যে গোটেইখিনি মই জনাই দিম। গতিকে এইখিনি মানে কি এই নটিচখনৰ মতে গোটেইখিনি মানে চলিব। তো গতিকে এইখিনি হৈও গ'ল, 24 তাৰিখৰ পৰা মানে 10 মে' তাৰিখলৈকে হৈ গ'ল, তাৰপিছত 12 তাৰিখ আৰু 13 তাৰিখ হৈ গ'ল, 15 তাৰিখ আৰু 2 জুন হৈ গ'ল, তাৰপিছত এতিয়া মানে কি 11 জুন তাৰিখে ৰিজাল্টটো ওলোৱা ডেট আছে। তো গতিকে 11 জুন তাৰিখলৈকে আমি ৱেইট কৰিব লাগিব। তো হয়তো তাৰে আগতে আহি যোৱাৰ চান্স নাই, যিহেতু আজি হ'ল আপোনালোকৰ 8 তাৰিখ। তো গতিকে আজি 8 তাৰিখ আৰু মানে কি যিহেতু 2-3 দিনৰ ভিতৰত মানে কি আৰু আহি যাব, মানে 11 তাৰিখ হ'লতো মাজতে 3 দিন আছে, টাইম আছে। তো গতিকে আপোনালোকৰ 11 তাৰিখে আহি যোৱাৰ চান্সটো 99% আছে। গতিকে আপোনালোকে টেনশ্যন ল'ব নালাগে, 11 তাৰিখলৈকে আপোনালোকে ৱেইট কৰক। তো সিদিনা আপোনালোকৰ ফাৰ্ষ্ট কাউন্সেলিঙৰ ৰিজাল্টটো আহি যাব। গতিকে আজিলৈ এইখিনি, কিবা আপোনালোকে সুধিব লগা থাকিলে আপোনালোকে কমেণ্ট কৰি সুধিব, আৰু হোৱাটছআপ গ্ৰুপত যদি জইন হোৱা নাই আপোনালোকে হোৱাটছআপ গ্ৰুপত জইন হৈ কিনে আপোনালোকে সুধিব পাৰে। তো আজিলৈকে বাই বাই, আৰু এইটো ভিডিঅ'টো যিমানখিনি পাৰে আপোনালোকে সিমানখিনি শ্বেয়াৰ কৰিব। তো আজিলৈকে বাই বাই।